বেটি ৰাতিপুৱা সংকল তৰফ লাগে বুলি নাজনে তিৰি এটা থাকোঁতে মছলা লগৰ খাব লগা হৈছি আই ও মালতি মালতি হারে কথা কলেও কান না দেরি শুনে থই ও মারানি উঠার নাই মশাটা ঘর খাললো তুমি উঠি কিনে বাকল খালি ধোয়া উঠিম রব আপনি ঢোকসুন মগারু অল্প ঘুমাবা দে হা বেটি তো ঘুমাবাক লাগে বিয়া হয়ে আসছে নাকি তই থাকুন যে মশাটা ঘর খারিবা লাগে তই লাজ না পা প্ৰভু তুমি মোৰ ৰং চাইছ আৰু যা তুমি বাচনখিনি ধোৱা মই চাহ হানি বনাওঁ ঘুমাবও নাপাও কি অলংকা রাস্তা সাফা করে আছে নাকি হে ওয়ে ভাই দিন দিন তো মোর কাম করাতেই যায় এ বুনগিলা অল্প ভুলি দিয়েছ র ও এ তোরে ভাল দে বিয়া সিয়া পাতি সেতে ও ভাই মো বিয়া খান পাতা লাগছিলে ও ও পাত পাত তো যদি হুক খানতে খোঁজ করবে মারা নাই বিয়া খান পাতিল পাতিল কি কলি এ হুক হইছে করবে নলি বিয়া খান পাতিল বা লাগে তুই কি কথা কলি অলংকে এ হিগলা বাদি দাল সুরা এ মোক এটা আপি লাগছিলে এর বেতন ঠান্ডা নাছে কে আগত ঠান্ডা মরা নাই এই কি হবি আছা নাম্বার তো দি এ ল নাম্বার তো আপি তো কিন্তু গাতি দে এই মই শনি খাব আপিন নাম্বার বুঝা না তুই ও যে কোর কি নাম্বার দে তোর মানে ভাল ভাব নাই অল্প মানু ওই তোর উন বিয়া বাচ্চা এ তো কারো আপি কি লাগে এই ম করত কাম করবে কারণে আপি এটা লাগে সেই কারণে কছু তোক মই হ্যাঁ মানু বলি তন্দ ঘরত ঢুকায়ে আছে দেখা যাব চালংকে তই যদি ঘৰত এটা কাম কৰাকে আপি ৰাখা তই মাহে মাহে পইচা দি ৰাখিব লাগিব হয় না কি তে ফ্ৰীতে কৰিব নেকি পইচাটো দিবই লাগিব কোন আছে সেইটো ক অ ভাই এনে সুবিধাও আছে ৰ তই যদি এই ইচ্ছা কৰা অ চল চুৰা ফ্ৰীত পালি তোৰ মানুহ আলকাতৰাও খায় মই আৰু ফ্ৰীত বন কৰা আপি পালি নানা কাৰে কিম না দে ক ক বলংকে তই কাম কৰা আপি ৰাখাতকে আৰু একবাৰ বিয়া পাতিলো মোৰ হাতত এটা আপি আছে তোৰ বহুত বিশ্বাস আছব আই তই মোক মাৰাত দিয়া লগিছে না বাছত দিয়া লগিছে এটাক জহান ধৰি তৎপ নাই আৰু এটা বিয়া পাতিম নকৰো মই বিয়া লাগা হলি মই নিজে কাম কৰিম ঐ তই আগতে কথাটো শুনি লচোন তাৰপিছত তই হয় নহয় কিবা এটা কবি দেচোন ভাই ক ক আমাৰ মামা তোৰ গাঁৱত এটা আপি আছে মানে তাই আপা এটাৰ লগত গেছিল দেউতাক হাতে লৈ আনছিল ইতানা তাই বিয়া হ'ব পাৰা নাই যদি তই বিয়া কৰ কাম
করা আপি লগতে ঘরৰ পৰা বহুত বস্তু পাবি দিছো মানে অফার আছে তাইৰ লগত আজিৰ ভিডিওটো স্পন্সৰ কৰিছে 1xbet 1xbetত আপোনালোকে 24/7 গেম খেলি টকা আৰ্ন কৰিব পাৰে ইয়াত আপোনালোকে ক্ৰিকেট ভলীবল এনে বহুত ধৰণৰ গেম আছে আৰ্ন কৰা টকাখিনি আপোনালোকে ফোন পে গুগল পে আৰু বেংক ট্ৰান্সফাৰ হয়তো উইথড্ৰল কৰিব পাৰে আপোনালোকে বিনা ৰিস্কত ইয়াত গেম খেলিব পাৰে আৰু যদি আপোনালোকে টকা হাই যায় তেনেহ'লে 1xbetে কিছু টকা আপোনালোকক ৰিফাণ্ডো কৰিব লগতে বন্ধুসকল ইয়াত যদি আপোনালোকে আমাৰ ডিস্ক্ৰিপশ্যনত দিয়া লিংকৰ পৰা ডাউনলোড কৰে তেনেহ'লে আপোনালোকে ইয়াত 130% লৈকে বনাছ পাব আৰু এটা ভাল খবৰ ইয়াত আপোনালোকে ইয়াত জিকিব পাৰে আইফোন 12 প্ৰ মেক্স তো ডিস্ক্ৰিপশ্যনত লিংকটো দিয়া আছে তাৰ পৰা গৈ আপোনালোকে এতিয়া ডাউনলোড কৰি লওক আৰু এনজয় কৰক মস্ত ভাল লাগছি আমাৰ বনা নাই মই ভাত নৰু মই সৰকাৰে যিমান কাম বলে মোৰ নামে নাই খালি ঘুমে থাকাই দেখা পাই কি ভাত বনোৱা নাই তোক বিয়া কৰা বৰ অশান্তি পাইছোৱে ৰাতিপুৱা বোলে ৰাতিপুৱা এতিয়া আৰু ভাতে বনোৱা নাই তোৰ কি নাটক শেষেন হয় নাকি কোনে মোক বিয়া কৰবা দিছিল বেলেগ কিয় কৰবা লাগছিল কথা অলপ ভালকৈ কবি কি বিয়া খাওঁ তই ইতা তিৰিয়ানি ঘৰ ঘুমে দি আপোনাক কোনোবাই দেউদ কৰি আছে যা কাপি হা চাই থাক সাত দিনৰ ভিতৰত যদি মই বিয়া পাতি নৰো মোৰ নামো লংকা নহয় এনেও তোক বিয়া কৰে মই বৰ অশান্তি আছো চাম যাক মই আপোনাৰ তাত কোনে আপি দে পিছফালে তেল চুৰাক যাই ফোন কৰিয়ে লওঁ এনে চাম ছাৰ পিছত নাপাওঁ ই এটা তিৰি চাম বিলবা নৰে আৰু এটা আনে অ তেল চুৰা এ তই কোৱা কথাটোৱে কৰিম দে এনকে আৰু খান্তি শিকবা নৰি এ কালিয়ে যাম বুলি কবি পিছে বাপা তুমি এ নন্দৰ ভাগ্নেক নহয় অ হাইজক ও খুড়া আপোনাৰ তাত মই এটা কথাৰ কাৰণে আহিছিলো এ কোৱাচোন বাপা কিনো কথা আছিল আপোনালোকৰ বোলে এটা ছোৱালী আছে যদিহে আপোনালোকে বিয়া দে মোৰ এটা ভাল ল'ৰা আছিলে ছোৱালী থকাটো আছে ৰবা কিন্তু ছোৱালীটোৰ এটা লেঠা আছে তুমি কিজানি জানই যদি সেইফালে একো আপত্তি নকৰে ময়ো আপত্তি নকৰোঁ দে অ খুড়া জানো জানো সিদিনাখন আজিকালি সৰু সুৰা কথাহে আৰু খুড়া তাক মই অলপ টক দি থৈ দিছো যদিহে আপুনি আপত্তি নকৰে হে বাপা হ'ব য এ কিবাকে বিয়া দিব পাৰিলি মোৰে অলপ চিন্তা দূৰ হয় তাক যিলৈকে হে দিম য অ দৰকাৰ হ'লি পথাৰৰ মাটি অলপ লিখি দিম য অ খুড়া তাক পিছত যি দেই দি থাকিব দক মই আপোনালোকৰ ছোৱালীটোৰ কাৰণে ভাল ল'ৰা এটা আনি দিম মোক কিবা পুৰস্কাৰ দিব না নেদে কাৰণ আপোনাৰ ছোৱালীটো অলপ দাগ লগা বেটাক বিয়াৰ নামতো কমিছন লাগে ও পাপা তুমি মোৰ আপিটোৰ কাৰণে ভাল ল'ৰা এটা আনি দিবা তোমাক আৰু মই একো নেদকা থাকিম না দিম দে কিবা এটা অ দক খুড়া মই যাওঁ দক মই তাকো কথাটো জনাব লাগিব দেহা য অ সোনকালে খবৰটো দিবা য অ দলসুৰা ৰসু ৰ কিয়ে কি হল য ৰসু যাবি ৰ মজি তিৰি আছে হেন্দে গম নাপাইতো আগতে ইলাখান কাম কৰি পোৱা নাছিলো তুমি বাচাবা আৰু অ খুড়া ছোৱালীটো দেখিলি মানে আমি আৰু কথা দি আগবাঢ়বা আৰু ও বাপা হাতে বেলা দেরি নকরে ও চাহিনী লইয়া কেন এবার পিটু ভাল হলি ভাল আছিল ঐ
কিমান চাই থাকা পছন্দ হৈছে না নাই খুশি খুশি দে যদি আজিও নিম দে তো কথা পাছোন কথা পাত ও পাপা কি ফাছাৰ বুছি কথা পাতি আছ হা কিবা কবা লাগা যদি আছে খলা খলিকে কৈ দিয়া মই বেয়া নাপাওঁ দে ও খুড়া চলি বলা পছন্দ হৈছে আপোনাৰ যদি একো আপত্তি নাই আজি নিবা খুজি অ মোৰ একো আপত্তি নাই দে যদি আজি তে নিবা খুজছ নিবা পাৰবে দে লাগা হলে গাড়ীখন মই বন্দোবস্ত কৰি দিম হয় নেকি খুড়া হ'ব দে আপনি মোক মিছা কথা কৈ কিনে বিয়া কৰাই আনছি আপনাৰ আগতে এটা দিন আছে তো কি এবেছিল আগতে চিনি থকা পুৰুষ এটা লগত বিয়া বা চাবাজাৰ লগে লগে গুচি আহিছে তোৰ নিজৰ কপালখনটো খালি খালিয়ে লগতে মোৰ কপালখনো খালি মই নাথো আৰু এখন ঘৰত মোক আপুনি জেংকে আনছিল সেংকে থৈ আহক ও তোৰা কি আনি কৰোৱা মই তোমাক সুখত ৰাখিম তো জীৱনটো ধ্বংস হব আনে লাগছি অ দৰা তুমি থাকা সব তার কারণে হয়েছি।